দলে বিচাৰিলে নিৰ্বাচনত নামিব ৰাজেন গোহাই। ৰাজেন গোহাইৰ বিৰুদ্ধে CJM আদালতে যৌন কেলেংকাৰী সন্দৰ্ভত আৰক্ষীক গোচৰ ল'বলৈ দিয়া নিৰ্দেশ বাতিল কৰিলে উচ্চ ন্যায়ালয়ে। উচ্চ ন্যায়ালয়ৰ নিৰ্দেশে গোচৰ মুক্ত কৰিলে ৰাজেন গোহাই। এতিয়া নিৰ্বাচন খেলিবলৈ সাজু ৰাজেন গোহাই। অভিযোগৰ মাজত আছিলোঁ, মোৰ ওপৰত এটা অপবাদ আছিলে, যেতিয়ালৈকে মই মুক্ত নহওঁ তেতিয়ালৈকে মই নিৰ্বাচন নেখেলি বুলি কৈছিলোঁ, আৰু যিহেতুকে আজি সেই অপবাদৰ পৰা মুক্ত পাইছোঁ, মুক্ত হৈছোঁ, গতিকে পাৰ্টীয়ে যিটো সিদ্ধান্ত লয় সেইটোৱে সিদ্ধান্ত। যদি মোক পাৰ্টীয়ে কয় যে তুমি খেলা, খেলিম। বিজেপিৰ নগাঁৱৰ টিকেটক লৈ চলিল দীঘলীয়া নাটক। প্ৰথমে দিল্লীত ৰাজেন গোহাইৰ সংবাদমেল, গোচৰ থকা পৰ্যন্ত নিৰ্বাচন নেখেলে ৰাজেন গোহাই। চৰ্চালৈ আহিল পত্নী ৰীতা গোহাঁইৰ নাম। বিজেপি নেতৃত্বই ৰাজেন গোহাইৰ পত্নী ৰীতা গোহাঁইক টিকেট দিয়াৰ প্ৰতিশ্ৰুতি দিয়াতহে টিকট নিবিচাৰোঁ বুলি কৈছিল ৰাজেন গোহাঁই। পিছে ৰীতা গোহাঁইক টিকট দিয়াৰ লক্ষণ নেদেখুৱাত ৰাজেন গোহাঁইৰ ঘৰত আৰম্ভ হ'ল কন্দাকটাৰ আন এখন নাটক। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন দাখিলৰ অন্তিম দিন 26 মাৰ্চ, মাজত মাথো এটা দিন 25 মাৰ্চ। 25 মাৰ্চ ভাল দিন হৈ আহিল ৰাজেন গোহাঁইৰ বাবে। ৰাজেন গোহাঁইৰ বিৰুদ্ধে থকা নিম্ন আদালতৰ নিৰ্দেশ বাতিল কৰিলে গুৱাহাটী উচ্চ ন্যায়ালয়। গোচৰীয়া পক্ষই ভুল বুজাবুজি হোৱা বুলি জনালে উচ্চ ন্যায়ালয়ে। গোচৰ মুক্ত হ'ল ৰাজেন গোহাঁই। তাৰপিছতে ৰাজেন গোহাঁই ক'লে দলে বিচাৰিলে সংগ্ৰহ কৰিব মনোনয়ন পত্ৰ। সভাপতিক মই জনাইছোঁ আজি অফিচিয়েলি মোৰ পিনৰ পৰা যে মই এইটোৰ পৰা দোষমুক্ত হৈছোঁ আৰু চাৰ্টিফাইড কপি ওলাই আহিছে। তাৰপিছত সভাপতিয়ে যি সিদ্ধান্ত লয় সেই চূড়ান্ত। এই দিনটোৰ বাবে যেন নগাঁৱৰ প্ৰাৰ্থীৰ নাম ঘোষণা নকৰাকৈ আছিল বিজেপি। নগাঁৱৰ পৰা নীলোৎপল বৰা, News18, অসম নৰ্থ ইষ্ট।